কৰাৰ ধন্যবাদ জনাইছো সম্পূৰ্ণ দেৱকে দেখিব লাগে যাতে হে সম্পূৰ্ণ ৰাতি টোপনি যাব নিদিয়ে Hey guys, good morning. আৰু আজি বিছনা পাই ভিডিওটো আৰম্ভ কৰিছো কাৰণ মই এইমাত্ৰ হৈ উঠিছো হে মানে জাম হে বিছনা নমাই নাই এতিয়ালৈকে ভৰি নাম মাতে দিয়াই নাই চ' বোলো ভিডিঅ'টো আৰম্ভ কৰি লওঁ বুলি আজি চ' বলকচোন এতিয়া মই যাম মই উঠোগৈ আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিলোঁ আৰু নতুনকৈ কোনোবা যদি আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি লওঁ আৰু লগতে বেল আইকনটো হিট কৰি অল কৰি দিব তেতিয়াহে মই আহিবলগীয়া সকলোবোৰ ন'টিফিকেশ্যন পাই যাব লগতে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব তেন্তে মই এতিয়া যাওঁ মোক ধৰোঁগে আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক শেষলৈকে মই এতিয়া ভাত খালোঁ ভাত খাই উঠি অলপ টাইম বহিছোঁ বেছি দেৰি হোৱা নাই অলপ টাইম হৈছে ভাত খোৱা আৰু অকণমান টাইম বহি লৈছোঁ আৰু এইবোৰ দেখিছেনে মোৰ স্কিনত কি হৈছে একদম স্কিন কেয়াৰ মই কৰাও নাই বাৰু বহুত দিন নকৰাই হ'লোঁ প্ৰায় সময় নোপোৱা হ'লোঁ যে স্কিন কেয়াৰ কৰিবলৈ সময় নোহোৱা নিচিনাই হৈ গ'ল চ' ভাবিছোঁ স্কিন কেয়াৰ অলপ কৰিব লাগিব বুলি যেনে তেনে সময় উলিয়াই পিনি এইটো এইফালে এতিয়া ঈদ পাইছেহি যে এইবোৰ চব হ'বই কাৰণ ঈদত ধুনীয়াকৈ ওলাই মেলি ফটো চটো মাৰিব লাগিব যে সেইকাৰণে এইবোৰ আগতীয়াকৈ আহিয়ে যায় বাৰু কিন্তু অকণ স্কিন কেয়াৰ কৰিব লাগিব মই হোম ৰেমেডি কিবাকিবি কৰিব লাগিব নহ'লে বহুত বেছি হৈ যাব বুলি ভয় লাগে মায়ে কৈছিলে মায়ক ভিডিঅ'ত নুঠাবলৈ কিন্তু মই উঠাই আছোঁ মায়ে গমেই পোৱা নাছিলে মই এতিয়া বেঙেনাখিনি কাটি ল'ম চব্জিৰ কাৰণে আৰু বেঙেনাখিনি হৈছে ঘৰৰে বাৰীতে লাগি থকা বেঙেনা হয় এতিয়া হ'ল এইফালে চিটি মাৰি আছে মায়ে কিবা বনাই আছে ভাত বনাই আছে আৰু কি হ'ল জানিলে মই পৰ্দাখিনি খোলা হৈ গ'ল এতিয়া মোৰ আৰু এইখিনি কেলে খুলি থ'লোঁ মানে গম পাইছেনে এই পাইপখিনি খুলিবৰ কাৰণে যে ইমান দিগদাৰ হয় এইখিনি সময়ত কৰিবলৈ মই নোৱাৰোঁ কাৰণ সময়ত কৰিবলৈ টাইমটো বহুত লাগি যায় আৰু এতিয়া যদি মই খুলি থৈছোঁ ৰাতিপুৱা সোনকালে ধুই দিব পাৰিম সেইকাৰণে মই এতিয়া খুলি দিলোঁ আৰু আকৌ সেইখিনি ময়ে লগাব লাগিব মেলাৰ পাছত আকৌ সেইখিনি লগোৱা এটা কাম মোৰ ভাবিলে এইখিনি কিবা এটা মানে মোৰ ভয় লাগি যায় মানে পৰ্দাখিনি খোলাটো আৰু লগোৱাটো মই ইমানেই অশান্তি পাওঁ কিন্তু উপায় নাই কৰিবতো লাগিবই চ' সেইটো কাৰণে আৰু এতিয়া অলপ টাইম বহিছোঁ মই বিছনাত আৰু মোক কি হৈছে জানে মই কৈছোঁ পিম্পল চকচোন মই ইমান বেছিকৈ এইবোৰ হৈ গৈছে এইটো এটা এইডোখৰত সেইটো এটা কোনো মোৰ ভাল লগা নাই সেইটো কাৰণে আৰু আচলতে কি জানে মই অথনি কৈছোঁ মই স্কিন কেয়াৰ একো লোৱা নাই বুলি ল'ব লাগিব স্কিন কেয়াৰ বহুত দিনে হ'ল মই একোৱে কৰা নাই মুখত চাওকচোন উপায় নাই আৰু এইবোৰ আপোনালোকে ঈদৰ কিবাকিবি আয়োজন কৰিছেনে জনাবচোন কমেণ্ট কৰি পিনি আৰু ময়ো কৰিছোঁ পিছে আৰু কৰিবলগীয়া বহুত হৈ আছে ঈদৰ আয়োজন বুলি তেনেকুৱাতো একো নাই বাৰু দিয়কচোন এইবাৰ কিনো আৰু ঈদ ন ঈদ হ'ব আৰু কৰিবতো লাগিবই চ'
এনে অলপ চলপ কিবা কিবি বনাম বুলি ভাবিছোঁ। সেইখিনি মই ৰেচিপি আপোনালোকৰ ৰেচিপি বুলি নহয়, মই বাৰু দেখাম মই কি কি বনাওঁ আপোনালোকৰ লগত, যেতিয়া চব শ্বেয়াৰ কৰোঁ সেইটোনো কিয় নকৰাকৈ থাকিম। চ' সেইখিনি মই শ্বেয়াৰ কৰিম আপোনালোকক। আৰু এটা কথা কওঁ, আপোনালোকক বহুত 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 মনৰ পৰা ধন্যবাদ, মানে বহুত মনৰ পৰা কৈছোঁ আপোনালোকক বহুত ধন্যবাদ আপোনালোকে মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে, মোৰ ভিডিঅ'বোৰ আদৰি লোৱাৰ বাবে, যেনে হ'লেও আপোনালোকে চাইছে, অলপ হ'লেও সময় দিছে। চ' সেইটো কাৰণে মই বহুত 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 ধন্যবাদ জনাইছোঁ মনৰ পৰা। আৰু এনেকৈ আপোনালোকে মোক মৰম দি যাব, ভিডিঅ'বোৰ চাই যাব। আৰু যদি এতিয়ালৈকে মোৰ চেনেল নতুন যদি কোনোবা আহিছে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে লাইক শ্বেয়াৰ কৰিব, তেন্তে চাই থাককচোন ভিডিঅ'টো এতিয়া শেষলৈকে। আৰু আকৌ এবাৰ মই আপোনালোকক বহুত বহুত মনৰ পৰা ধন্যবাদ জনাইছোঁ, এনেকৈয়ে আপোনালোকে মোক মৰম দি যাব। আৰু এটা কথা কওঁ জানেনে, মই ভাবিছোঁ কথাটো, যিহেতু আমাৰ এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ তেখেত হ'ল, আৰু তেখেতলৈ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আশা কৰিছোঁ যাতে তেওঁ এই 5 বছৰ বা তেওঁ যিমান দিনলৈকে তেওঁ CM হৈ থাকে তেতিয়ালৈকে আমাৰ সকলোৰে ভালেই কৰে, যাতে তেওঁ ভালে কৰিব বুলি আশা কৰিছোঁ, ভাল কৰিব বুলি আশা কৰিছোঁ, যাতে সব কাম কৰিব বুলি আশা কৰিছোঁ। আৰু এটা কথা মানে কি, ভাল লাগিলে চাই পিনি শুনি পিনি, তেওঁৰ পত্নী ৰিণিকী ভূঞা বাই কৈছে যে তেওঁ 22 বছৰ বয়সতে কৈছিলে CM হ'ম বুলি। চ' সঁচাকেই মানুহৰ সপোন দেখিব লাগে, সেই সপোন তেওঁ কি জানেনে, তেওঁ আচলতে তেওঁ সপোন দেখিছিলে, তেওঁ কষ্ট কৰিছিলে আৰু সেইকাৰণে তেওঁ আজি সফল হ'ল সেইবুলি ক'ব লাগিব। আৰু সঁচাকৈ মানুহে সপোন দেখিলে সপোন এনেকুৱাকৈয়ে দেখিব লাগে যাতে সেই সপোনে ৰাতি টোপনি যাব নিদিয়ে। চ' আজি তেখেতো তেনেকৈয়ে আজি সপোন দেখিছিলে কাৰণে সেই সপোন আজি তেওঁৰ বাস্তৱত পৰিণত হ'ল। আৰু তেওঁলৈ বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বহুত আশাবাদী তেওঁলৈ যে তেওঁ আমাৰ ৰাজ্যখনৰ সকলো কাম কাজ বহুত সুচাৰুৰূপে যাতে লৈ যায়, ভালকৈ আগুৱাই যাতে লৈ যায়, চ' তাৰে কামনা কৰিছোঁ। তেন্তে আৰু গাইজ, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভালে পালে বুলি। আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট কৰি জনাব মোৰ ভিডিঅ' কেনেকুৱা লাগিলে চাই। আকৌ লগ পাওঁ আপোনালোকক নেক্সট ভিডিঅ'ত। আজিলৈ ইমানতে শেষ কৰিছোঁ।